উদাই দিলে ইউটিউবাৰৰ লগতে পূজাবা আৰু ৰিপুনদাও আহিছে আৰু সকলোৱে মিলি কিবা এটা কৰাৰ চেষ্টা কৰি আছো সকল মানুহৰ কাৰণ দূৰৰ পৰা কষ্ট কৰি আহিছে আকৌ আপুনি তো হেল্লো বন্ধুসকল ৱেলকাম বেক টু মাই ইউটিউব চেনেল নীলবাগানৰ লৰা জাভেদ ৰব চশমাখন লগাইলো চশমাখন হ'লে কিবা এটা ভাল লাগে ন তো আপোনালোকে নিশ্চয় জানে মই ভিডিঅ' মানে একো নকৰোঁ মানে একো মানে সকলোতো ভিডিঅ' কৰি কৰিব নোৱাৰি আজি আকৌ আমি বান খাদ্য মানে উঠাবলৈ ইছলামনগৰ গৈছিলোঁ আমাৰ হুজাই পোৱাৰ আগতে এখন টাই পোৱা যায় ইছলামনগৰ ইয়াত অগৰু ব্যৱসায় কৰা তো তাত গৈছিলোঁ আৰু তাত গৈ মানে আজি খাদ্য অলপ উঠাইছোঁ আৰু অসমৰ ৰিপুনদাও হৈ আছে তেওঁ অলপ কণ্ট্ৰিবিউট কৰিব আৰু আমি কাইলৈ ৰিলিফ দিবলৈ যাম আজি কিমান টকা উঠোৱালোঁ আপোনালোকক দেখুৱাবৰ কাৰণে মই আজিৰ ভিডিঅ'টো বনাই আছোঁ খুলি দিওঁ আগতে এইটো ধুনীয়াকৈ আপুনি লগাই থৈ আহি যাওক পাতি যায় নহ'লে ক'ৰবাত যাব এইটো ধুনীয়াকৈ খুলে এইখিনি টকা আজি পালোঁ প্ৰথম ইয়াতে পাল্টি মাৰিম ৰ'ব ইয়াতে মই অলপ বেছি টকা এই আকাৰৰ যিটো টকা এই আকাৰৰ এই যিখিনি টকা ছয়জনৰ মানুহৰ নাম নক'লে কঞ্জুচি কৰা হ'ব হুজাই চেণ্ট্ৰেল যিখন শ্বপিং মল আছে সেইখন মলৰ স্বত্বাধিকাৰী জীয়াবাই এইখন এই টকাটো দিছে মই স্ক্ৰীণত ফটো দিছোঁ এইখন দোকানৰ চকাতে সেইকাৰণে তেখেতে যিহেতু বানপীড়িত লোকক কিমান সহায় কৰি আছে ইমান অংকৰ টকা দিলে আপোনালোকে দেখিবলৈ পাইছে সেইকাৰণে আপোনালোকে সকলোৱে যাওক আৰু তেওঁৰ পৰা তেওঁৰ দোকানৰ পৰা শ্বপিং কৰিব আৰু মই তেওঁৰ দোকান এদিন দেখুৱাম ৰ'ব ৰ'ব আচ্ছা যি কি নহওক এইখিনি টকা আজি আজি কালেকশ্যন হৈছে বাকীখন উঠিয়াই দিয়ক এইখিনি আহিছে আকৌ আপোনালোকে দেখিবলৈ পাইছে আজিৰ কালেকশ্যন কিমান টকা হয় মই দেখুৱাই দিছোঁ এইখিনিতো এটা অংকৰ আছে এইখিনি এটা ছাইডত ৰাখি দিওঁ পকেটত ৰাখি দিছোঁ আৰু বাকীখিনি আপুনি কালেকশ্যন কৰক এই এশ টকীয়াখিনি জল্দি কৰক জল্দি কৰক নহ'লে আপোনালোকক কৈ আছোঁ মই 200 কেমেৰাত দেখুৱাই দিছোঁ এইখিনি গোটেইখিনি লৈ লোৱা এই চাওক 18,696 টকা হৈছে এই চাওক আপোনালোকে মই দেখুৱাইছোঁ আপোনালোকক 18,696 টকা হৈছে আৰু এতিয়া বৰ্তমান ৰিপুনদা আহি আছে অকণমান ৰিপুনদা আৰু বৰ্তমান ৰিপুনদাৰ লগত বজাৰ কৰিব যাম আৰু বাকী কি কি লওঁ কি কৰি আছোঁ এইসকল মানুহৰ কাৰণে আপোনালোকে দেখুৱাবৰ চেষ্টা কৰিছোঁ আপোনালোকে ভিডিঅ' এটা কথা ক'ব পাহৰি গৈছোঁ এইখিনি অকল মোৰ মেহনত আৰু এই ভাইৰ মেহনতৰ ফলত হোৱা নাই এইখিনি আমাৰ আফতাব ইষ্টাৰ বয় আছিলে তাৰপিছত এইচ ব্লক আছিলে তেখেত আছিলে মই চাৰিজনে মিলি কৰিছো ন আমি চাৰিজন দুজন গুচি গ'ল দুজন গুচি গ'ল এতিয়া অলপ ৰেষ্ট ল'বলৈ মই পঠিয়াই দিছো ঘৰত আগব আৰু আমি বাকীখিনি কৰিলো দাদা ৰব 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 তো আমিৰুল দা বৰ্তমান ৰিপুন দাক এখন কালে ফুলাম গামছাৰে অসমৰ স্বাভিমান সম্বৰ্ধনা জনালে আৰু ডবাকাৰ পৰা গৈ মানে বস্তুখিনি কিনি ললো আৰু কোন আহিছে চাওক মোৰ লগত ৰিপুনদা আহি গ'ল আৰু দাদা আমি কি কি কৰিলো কৈ দিয়ক আজি আমি বহুত কিবা কৰিলো যিখিনি আপোনালোকে ভিডিঅ'ত দেখাব পাৰি ৰিপুনদাৰো গপ্ৰ হাতত আছে ভিডিঅ' কৰি আছে ভিডিঅ' কৰি আছে ময়ো কৰি আছো ভিডিঅ' কৰাটো মেইন নহয় আমি যিটো কৰি আছো মানে সেইটো কৰা মেইন আপোনালোকে যদি পাৰে আপোনালোকে সেইটো কৰক হয় হয় সেইটো কৰক তো আমি এতিয়া মানে বস্তুখিনি লৈ আহিছো আপোনালোকক মই এতিয়া বেক কেমেৰা কৰি দেখুৱাম আৰু এয়া মানে জুবেৰদাৰ ঘৰত আছো আপোনালোকে দেখিবলৈ পাইছে আমাৰ মুল্লাগামৰ জুবেৰ আৰু বাবু দা আছে আপোনালোকে দেখিবলৈ পাইছে বাবু দা শৰবত খাই আছে আৰু সকলো আমি আছো আৰু আজি ইয়াৰ পৰা ভিডিঅটো মানে আৰম্ভণি কৰিছো বুলি ক'লে ভুল নহ'ব দি চবেই আছে কিন্তু ৰাইট মানুহক দিয়াটো বেছি ৰাইট মানুহক দিম আৰু আপোনালোকক দেখুৱাম এয়া দেখুৱাই আছো বস্তুখিনি চাওক পিঁয়াজ দালি আলু আপোনাৰ মিঠা তেল বিস্কুট তাৰপিছত এয়া জাকাৰিয়া গিলাচ এটা গিফ্ট কৰিছে আকৌ এয়া চিৰা এয়া মানে সকলো আৰু এয়া মানে আৰু কিবা কিবি বহুত কিবা কিবি আছে আপোনালোকক লাষ্টত দেখুৱাম এতিয়া আমি পেকিং কৰি আছো আৰু আপোনালোকক ভিডিঅ'টো ক'ব নোৱাৰো দেখিবলৈ পাইছে আৰু এয়া ৰিপুনদা আৰু পূজাবো আহিছে আৰু ইয়াৰ ইয়াত লিচুকে ছটা আছে কিন্তু দুখৰ বিষৰ ঢোল আমি লিচু খাব পৰা নাই এইটো লিচু লিচু গছ আছে দুখৰ বিষৰ ঢোল খাইছো টেঙা থাকোঁতে খাইছো মিঠাও খাব পৰা নাই আহক এইখন আমাৰ ভিলেজ হয় ৱেলকাম টু আৱাৰ ভিলেজ বা কালি যোৱাকালি যুৱতাই পহৰা দি ৰাখিছে বস্তুখিনি সেইকাৰণে আন্তৰিক ধন্যবাদ আৰু একো পূৰা ছেফ আছে আমাৰ বস্তুখিনি আৰু আমাৰ ৰিপুনদা আৰু পূজাবো আহি গ'ল ৰাতিপুৱা আহি গ'ল তেখেতে আহি আহি চাওক বাহিৰৰ পৰা আহি আমাৰ মানে কি ক'ম মানে বাহিৰৰ পৰা আহি কষ্ট কৰি আছে পূজাবো মানে বেমাৰ তাৰপিছতো কষ্ট কৰি আছে বহুত বেছি দুখ লাগিছে পলি গ'ল নাই আপুনি নালাগে আপুনি নালাগে বাদ দিয়ক মানুহ আছে কৰি দিব আপুনি নালাগে আপুনি নালাগে ইমান দূৰৰ পৰা কষ্ট কৰি আহিছে আকৌ আপুনি বেমাৰী আকৌ অপাৰেশ্যন কৰাব লাগে কিমান বেমাৰ আপুনি নালাগে বাদ দিয়ক নালাগে আৰু নালাগে তো এতিয়া আমি যাম আৰু উপযুক্ত ব্যক্তি দিয়াৰ চেষ্টা কৰিম আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকিব এনেকুৱা ঠাইত আছো ইয়াতে পূজাবো আছে আপোনালোকে দেখিবলৈ পাইছে আৰু এয়া ৰিপুনদাও আছে আপোনালোকে দেখিবলৈ পাইছে আমি ইয়াত ৰখিছো আৰু ইয়াত আমি আহি মানে ৰখিছো আপোনালোকে দেখিবলৈ পাইছে আমাক মানে ওজন আছে
এসকল মানুহৰ খুৰা পৰা ঘৰ ঘৰ উঠাই লৈ গৈছিল ন বানপানী একদম মানে চালে চালে পানী ছেকেণ্ড অপশ্যন নাই নাই এসকলৰ লাইফৰ ছেকেণ্ড অপশ্যন কেনেকৈ ধন্যবাদ দিম পূজা বাবু আৰু ৰিপুন দাক আজি মনটো পুরা শান্তি হয়ে আছে দেই এইবোৰ যোন মানুহে পাই আছে একদম পাইপদার মানুহে পাই আছে সেকেন্ড অপশন নাই মানে চৰকাৰী কিবা সাহায্য বা এনেকুৱা কিবা পাইছিলা নেকি নাই স্যার পোৱা নাই একো পোৱা নাই একো পোৱা নাই তো মানে কিমান ক্ষতি কৰিলে তোমালোকৰ মাতু বহুত কিবা কিবি লৈ গ'ল আৰু মানে মানে এইটো সুধাই দিলে ইউটিউবাৰৰ লগতে পূজা বা আৰু ৰিপুন্দাও আহিছে আৰু সকলোৱে মিলি কিবা এটা কৰাৰ চেষ্টা কৰি আছো এইসকল মানুহৰ কাৰণে এইসকল মানুহৰ গৰবাৰে উটুৱাই লৈ গ'ল মানে মই যিখন ঠাইত থিয় হৈ আছো এইখন ঠাইত ইমানখিনি পানী আছিলে এইফালে নাৱে আপ ডাউন কৰি আছিলে আৰু আপুনি পাইছে নেকি পাইছো আপোনাৰ পাই কেনে অনুভৱ না আৰু আগত পোৱা নাই না একো পোৱা নাই আগত একো পোৱা নাই প্ৰথমবাৰ এইবিলাক কোনে দিছে জানে নেকি চাইছে আপোনালোকে ইমানখিনি পানী আছিলে ইয়াতে যে বাইদেউ যে ৰাতি শুই আছিল ন তেতিয়া গোটেই ঘৰত পানী আহি পুৰা ইয়াৰ লাগে ঠিক আছে আমি কিবা এটা ব্যৱস্থা কৰি আছো আকৌ আমি যদি পাৰো তেনেহ'লে আপোনালোকৰ কাৰণে কিবা লৈ এইটো খোৱা বোৱা কেনেকৈ চলিছে খোৱা বোৱা ৰিলিফ পাইছিলাম মনে কৰে তোৰা অগুণ খাইছি চাউল আৰু পাইছিলাম চিৰা মুড়ি এটা পাইছি অতা খাই আজি পাইছে নেকি আপুনি আইচকু পাইছি ঠিক আছে আমি সকলো ইমোশনেল হৈ গৈছে বহু চাইছে আপোনালোকে মুখৰ পৰা চাই তেখেতো ইমোশনেল হৈ গৈছে কৈ একো লাভ নাই আৰু আমি যিমান পাৰিছো কৰিছো আপোনালোক যিমান পাৰো কৰি থাকিম আৰু আপোনালোক ৰাইজো কৈছো যিসকল ইউটিউবাৰ বহুত আৰুতো ইউটিউবাৰ বাকী আছে আমিতো একো ইনকাম নকৰোঁ তেওঁলোকে বহুত লাখ লাখ কোটি কোটি টকা ইনকাম কৰে চাওক মই একো নকওঁ সেনেকুৱা কথা কিন্তু যাৰ মনৰ পৰা আহে তেওঁলোকে কৰিব লাগে আপোনালোকক মই কৈছোঁ এইসকল মানুহে সকলো উটুৱাই লৈ গ'ল বানপানী আহক আপোনালোক আজি এইসকল মানুহৰ কাৰণে কিবা ব্যৱস্থা কৰক মানে দাদা বানপানীৰ সমস্যাটো এনেতো দূৰ কৰিব পৰা যায় ন অসমত পৰা যাব ন যিহেতু আপোনালোকে ইঞ্জিনিয়াৰিং কৰিছে বা ই কৰিছে আপোনালোকে আৰু এটা কথা কৈ দিওঁ যে চৰকাৰৰ ওচৰত বহুত জনা শুনা বহুত মানুহ আছে কিন্তু ইউজ কৰিব পাৰে মানে একচুৱেলি পইচাও আছে কৰিবৰ কাৰণে কৰক সেইসকল মানুহৰ কাৰণে এইসকল মানুহৰ উপায় নাই অ' সৰু ছোৱালীটোক কিবা খোৱা খোৱাব আনি সৰু ছোৱালীটোক যিহেতু কিবা চেৰেলেক চেৰেলেক কিবা কিবি খায় ন সেইকাৰণে খোৱাব আৰু আনি নাই আমি ইমান বেছি একো কৰিব পৰা নাই চবৰ ক্ষমতা যেনেকা ক্ষমতা ক্ষমতা হিচাপত দিছো হয় এনেকাই দিব লাগে চবৰে কৈছো মই কাৰোবাৰ 5 টকা হলেও এইটো বহুত ডাঙৰ কথা বহুত ডাঙৰ কথা চবে মিলি 5 টকাই দিলে অসমৰ মানুহ চাওকচোন কৰোৰ টকা উঠি যাব কিন্তু আমি ইমান বেছি দিব পৰা নাই আৰু যিখিনি দিছো এয়া চাওক আপোনালোকে এয়া আচলতে একো নহয় এয়া জাল বান্ধি ৰখা আছে ইয়াতে মাছ মাৰি আছে মানুহে আৰু এই সকলো উঠি গ'ল লাষ্ট এটা বৰষা আছিলে মাছ মাৰি আৰু খোৱা তেওঁলোকে মাছ মাৰি খাই আছিলে মই তলত বহি যাবা মানে এটা পৰি আমি মানে যিমান দিছোঁ আৰু কিন্তু যিখিনি দিছোঁ একেবাৰে উপযুক্ত মানুহক দিছোঁ আৰু তেওঁলোকে ভাল খাব পাৰিব সেইকাৰণে মই জাভেদ ভাইৰ লগত দুদিন ধৰি আছো যাতে মানে ৰিলিফ পোৱাই নাই মোৰ জীৱনৰ প্ৰথম এক্সপিৰিয়েঞ্চ ইমান ডাঙৰ ইউটিউবাৰৰ লগত যি কি নহওক ইমান ডাঙৰ ইউটিউবাৰ মোৰ আৰু প্লাছ এজনী এনেকুৱা এজনী বাপ হালে ন যিমান শিকায় ন আখৰে আখৰে শিকাই যায় আমি ডাঙৰ
সাগর নাই তোমালক যেটু করি আছে না এটু ডাঙর কথা এটু নয় কারণ এই সকলে সুদূর গুয়াহাটির পর আইছে রিপুনদা কেমন কষ্ট করিছে রিপুনদা দিস ইজ আওয়ার ইন্ডিয়া দিস ইজ আওয়ার আসাম এনে কা সব ইয়াং জেনারেশন কাম করিলে তো আমার সরকারের জরুরত নয় এটু কব কব গটি পর মহাটো ডাঙর কথা নয় এটা গ্রাউন্ড লেভেল থেকে আমার জাবেদ ভাই আমার জাকারিয়া ভাই আর আমার জেরুল ভাই তোমার লড়া আছে সবাই মিলে প্লে বহুত কাম করিছে তো এই কারণে আজির মানে এটা কাম সাকসেস নয় দাদি একলাও করি আছে বহুত দিন পর না এটু নয় জাবেদ ভাই হতে সবে মিলি পেলে ন আগৰ পৰা বহুত দিন আগৰ পৰা বহুত কাম কৰি আছে তো হেখানে মই এটা কথা কৈ দিও যে আমাৰ কামটো আজি সাকসেসফুল নহলে যদি এওঁলোক আমাৰ লগত নাথাকিল হয় মানে এটো নহয় দাদা মেইন আসল কথাটো হল কি বহুত ইউটিউবার আহিছে বহুত গৈছে কিন্তু দাদা সকলে ন খুদুৰ গুৱাহাটীৰ পৰা ৰিপুনদাৰ কষ্টটো মই কৈ দিও গুৱাহাটীৰ পৰা লামডিং আহিছে ৰাতি 11টা 12টা বাজে পূজা বৌ লগত আছিলে সৰু কেঁচু এটা গুণগুণো আছিলে তাৰ পিছত আকৌ পিছৰ দিন আকৌ আহি গৈছে আমাৰ এই নীলবাগান নীলবাগান হোৱাৰ পিছত গোটেই যোৱা কালি ৰাতি 2টামান বজাত গৈছে ৰাতি একো খোৱাই দিব পৰা নাই আকৌ ৰাতিপুৱা পূজা বা নিজৰ ঘৰত কেঁচুৱাটো তই সকল মানুহৰ কাৰণে সহ্য কৰিব পৰা যে মাইকী মানুহবিলাককো হাইজিনৰ দৰকাৰ আছে তোমালোক আহিলে দিলে এইটো দিব নোৱাৰা কিবা কিবি বুজাব লাগে আৰু হাইজিনৰ বস্তু দিব লাগে ওচৰত কিন্তু এইটো বানপানীত না ভৰ্তি বেমাৰী হয় ভৰ্তি বেমাৰী হয় তো সেইকাৰণে মই আহিছোঁ কি ইয়ে চিজ মই দে পাওঁ।